অসম সম্মিলিত মহাসংঘৰ খিলঞ্জীয়াৰ সুৰক্ষা ৰক্ষাৰ যুঁজত এইবাৰ সামিল হল সদু অসম খিলঞ্জীয়া ব্ৰাহ্মণ সমাজ। সোমবাৰে সন্ধিয়া লাহৰীঘাটৰ গেৰুৱাত আনুষ্ঠানিকভাৱে সদু অসম খিলঞ্জীয়া ব্ৰাহ্মণ সমাজৰ সভাপতি গণেশ শৰ্মা আৰু সাধাৰণ সম্পাদক তুতুল বৰঠাকুৰৰ স্বাক্ষৰিত শপতনামা খনি সম্মিলিত মহাসংঘৰ মহাসচিব পূৰ্ণানন্দ ৰাভাৰ হাতত ব্ৰাহ্মণ সমাজৰ সাধাৰণ সম্পাদক তুতুল বৰঠাকুৰে প্ৰদান কৰে। এই উপলক্ষে গেৰুৱা শংকৰদেৱ শিশু নিকেতনৰ স্থানীয় সমাজকৰ্মী হৰেণ বৰাৰ সভাপতিত্বত অনুষ্ঠিত হয় এখন সভাখনত অসম সম্মিলিত মহাসংঘৰ মহাসচিব পূৰ্ণানন্দ ৰাভা, সদু অসম খিলঞ্জীয়া নাট পৰিষদৰ কাৰ্যকৰী সভাপতি তুলসী নাথ, সদু অসম খিলঞ্জীয়া যুৱ পৰিষদ, সদু অসম খিলঞ্জীয়া নাট পৰিষদৰ আহ্বায়ক উজ্জ্বল নাথকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে মহাসংঘৰ এই সংগ্ৰামখন আগুৱাই নিয়াত খিলঞ্জীয়া ৰাইজৰ সহযোগিতা বিচাৰি বক্তব্য প্ৰদান কৰে। উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ত চলি থকা মহাসংঘৰ 562/2012 নং খিলঞ্জীয়াৰ সুৰক্ষা গোচৰলৈ পূৰ্ণ সমৰ্থন আৰু নিঃচৰ্ত সহযোগিতাৰ শপতনামা প্ৰদান কৰি অসম সন্মিলিত মহাসংঘৰ খিলঞ্জীয়া সুৰক্ষাৰ সংগ্ৰামখনত জড়িত হৈ পৰিল সদু অসম খিলঞ্জীয়া ব্ৰাহ্মণ সমাজ। এতিয়াৰে পৰা অসম সন্মিলিত মহাসংঘ হ'ল 103টা খিলঞ্জীয়া জাতি জনগোষ্ঠী আৰু সম্প্ৰদায়সমূহৰ ঐক্য মঞ্চ। অসম সন্মিলিত মহাসংঘৰ লগত জড়িত 102টা জনগোষ্ঠীৰ লগত আজি সদৌ অসম খিলঞ্জীয়া ব্ৰাহ্মণ সমাজ আজি আমাৰ লগত নতুনকৈ জড়িত হৈছে। গতিকে আজি মহাসংঘৰ মহাসচিব পূৰ্ণানন্দ ৰাভাদেৱ আৰু খিলঞ্জীয়া ব্ৰাহ্মণ সমাজৰ বিভিন্ন বিষয়ববীয়া আৰু ব্যক্তিৰ মানে উপস্থিতিত আজি আমি তেখেতলোকৰ যিখন শপতনামা আমাৰ মহাসংঘৰ মতিউৰ ৰহমান দেৱ আজি উপস্থিত থাকিব নোৱাৰিলে যদিও মহাসচিব আৰু আমি এই শপতনামাখন গ্ৰহণ কৰিছোঁ মহাসংঘৰ হৈ। এইটোতো একেবাৰে অসাংবিধানিক অসাংবিধানিক কথা। এইটো একশনটো কিহৰ ভিত্তিত তেখেতে কৰিলে, কোন কোন জনগোষ্ঠীক লৈ দিল্লীত স্বাক্ষৰ কৰিলে একৰ জন, এইটো এটা ডাঙৰ কথা। কোনো জনগোষ্ঠীক লৈ সোধা নাছিলে, তেখেতসকলে নিজৰ ব্যক্তিগত স্বাৰ্থ মুনাফাৰ কাৰণে এইটো কৰা যেন আমাৰ অনুভৱ হয়। যিহেতু সকলো ৰাজ্যতে একশনটো ভিত্তিবৰ্ষ হয়, সেয়ে তেনে ক্ষেত্ৰত মানে আইনখন 1955 চনৰ আইনখন সংশোধন কৰি তাত কযুক্ত কৰি সংশোধন কৰি যাতে নাগৰিকত্বটো একত্ৰিতচন কৰিলে, এইটো বস্তু এতিয়া সুপ্ৰিম কোৰ্টত এইটো বস্তু আলোচনা মানে বিষয় হ'ব যে এইটো এইটো সংবিধানিক নে অসংবিধানিক, এই বস্তুটো লৈ এতিয়া আমাৰ সেই বিষয়টোৱে প্ৰথম আমাৰ সুপ্ৰিম কোৰ্টত এইটো বিচাৰ হ'ব। তাৰপিছত অন্যান্য বিচাৰসমূহ হ'ব আৰু বাকী সংগঠনসমূহে অকল ছাত্ৰ সন্থাক কিহৰ কাৰণে সহযোগ কৰি আছে, কি ভিত্তিত কৰি আছে, সেইবিলাক ৰাইজে বুজাই অসমীয়া খিলঞ্জীয়া ৰাইজে বুজাই পেলাই বুজিছে নিশ্চয় ইয়াৰ অন্তৰালত কি আছে, চব সকলো বস্তু তেনেকে সেই কৰ্মে হৈ আছে। আৰু এইটো ভুল তথ্য আৰু 51 ঠাইত 71 হোৱাটো এইটো অসমৰ ৰাইজৰ কাৰণে বৰ দুৰ্ভাগ্যৰ কথা। এতিয়া যিসকলে স্বাক্ষৰকাৰী আছিলে তেখেতসকলেতো দুজনৰ ইতিমধ্যে মৃত্যু হৈছে আৰু আৰু মানে প্ৰধান স্বাক্ষৰকাৰী হৈছে প্ৰফুল্ল মহন্তদেৱে, এতিয়াতো বাতৰিৰ যোগেই হওক তেখেতে ইলেক্ট্ৰনিক মিডিয়াৰ যোগেই হওক তেখেতেতো কৈছে যে এইটো ডাঙৰ ভুল হৈ গ'ল বুলি। তৎসত্বেও এতিয়াও এই ছাত্ৰ সন্থাই কিয় আক্ৰোশ মনোভাৱ লৈ একোটোকোটোকৈ সামুচি মৰি আছে, এইটো এটা বৰ ডাঙৰ ৰহস্যৰ কথা। ইফালে এই সভাত উপস্থিত থকা সম্মিলিত মহাসংঘৰ মহাসচিব পূৰ্ণানন্দ ৰাভাই ভিত্তিবৰ্ষ 1951ৰ পৰিৱৰ্তে 1971ক আছুৱে সমৰ্থন কৰি অহা কাৰ্যত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি এইদৰে কয়। লাহৰীঘাটৰ পৰা পুলক মেধি ৰিপৰ্ট, অসম আদিত্য।